হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে কঁঠালৰ গুটিৰ এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। কঁঠালৰ গুটিৰ এটা নতুন সোৱাদত বনোৱা আজিৰ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব, তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কঁঠালৰ গুটিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 250 গ্ৰামমান কঁঠালৰ গুটি লৈছোঁ। গুটিখিনিৰ ওপৰৰ বগা বাকলিখিনি প্ৰথমতে চুৰি এখনেৰে এৰুৱাই ল'ম। গুটিখিনি আগতে ভালদৰে এবাৰ শুকুৱাই ল'লে বাকলিখিনি এৰুৱাবলৈ ভাল হয়। বগা বাকলিখিনি গুচাই লোৱাৰ পিছত এতিয়া মই গুটিকেইটা ৰঙা বাকলিখিনিও অলপ ৰুকি ৰুকি এৰুৱাই ল'ম। এইদৰে এৰুৱাই লৈছোঁ। এয়া বাকলিখিনি গুচাই লোৱাৰ পিছত কঁঠালৰ গুটিখিনি ধুই পানীত ভিজাই থৈছোঁ। গুটিখিনি এতিয়া মই অলপ টুকুৰা টুকুৰা কৰি কাটি ল'ম। চাওক, এনেকৈ কাটি লৈছোঁ আৰু এয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত কাটি লোৱা কঁঠালৰ গুটিখিনি দি লৈছোঁ। ইয়াতে মই কঁঠালৰ গুটিখিনিৰ 150 গ্ৰামমান গুটিহে ব্যৱহাৰ কৰিছোঁ আৰু কেইটামান গুটি মই বেলেগকৈ ৰাখি দিছোঁ। এইখিনি প্ৰথমতে পানী নিদিয়াকৈ শুকানে এবাৰ গুড়ি কৰি ল'ম। এয়া চাওক, গুটিখিনি শুকানে গুড়ি কৰি ল'লোঁ। এইখিনি এতিয়া বেছি মিহি হোৱা নাই। এতিয়া ইয়াতে অলপ অলপ পানী দি লৈছোঁ। এইখিনি আৰু অলপ মিহিকৈ গুড়ি কৰি ল'ম। আপোনালোকে পটাত বটিব খুজিলে কঁঠালৰ গুটিখিনি পটাত বটি ল'বও পাৰে। আৰু এইফালে বাতি এটাত কঁঠালৰ গুটিৰ পেষ্টখিনি মই উলিয়াই ল'লোঁ। এইখিনি অকণমান পানী দি গুড়ি কৰাৰ বাবে ধুনীয়া মিহি হৈ পৰিছে। এতিয়া আধা কাপমান বেচন ইয়াতে দি ল'লোঁ। এয়া এচামুচৰ 3/4 এভাগ হালধি পেষ্টখিনিত দি ল'লোঁ। এয়া জিৰা গুড়ি আধা চামুচ দিছোঁ। আধা চামুচ ধনিয়া গুড়ি দিলোঁ। গৰম মছলা আধা চামুচ দিছোঁ। অলপ নিমখ সোৱাদ অনুসৰি দি দিলোঁ আৰু লগতে অকণমান চেনি দি দিছোঁ। এতিয়া অলপ অলপ পানী মিশ্ৰণটো দি ল'ম আৰু এইখিনি ভালদৰে এবাৰ মিলাই ল'ম। এয়া কঁঠালৰ গুটিৰ মিশ্ৰণখিনি মিলাই ল'লোঁ আৰু এয়া আধা চামুচমান ৰুকি লোৱা আদা ইয়াতে দি ল'ম। আকৌ এবাৰ এইখিনি মিলাই লৈছোঁ। এতিয়া এই মিশ্ৰণটো 10 মিনিটমান সময়ৰ বাবে ৰাখি দিম। 10 মিনিটমান পিছত চাওক, মিশ্ৰণটো আগতকৈ অলপ ডাঠ হৈ পৰিছে। এতিয়া আৰু অলপ অলপ পানী মিলাই কঁঠাল গুটিৰ মিশ্ৰণটো অলপ পাতল কৰি বনাই ল'ম। পানীখিনি দিওঁতে কমকৈ দি লৈছোঁ। এইখিনি খুব বেছি পনীয়া কৰিও বনাব নালাগে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। আৰু এয়া অকণমান বেকিং চ'ডা লৈছোঁ। বেকিং চ'ডাখিনি 2 পিঞ্চমান মিশ্ৰণটোত দি ল'ম। আকৌ এবাৰ এইখিনি মিলাই লৈছোঁ। আৰু এয়া মিশ্ৰণটো আমাৰ এনেকুৱা হ'লে হৈ যাব। এতিয়া এটা ষ্টীলৰ বাতিত অকণমান তেল লৈ লৈছোঁ। তেলখিনি বাতিটোৰ চাৰিওফালে ভালকৈ এবাৰ সানি ল'ম। কঁঠাল গুটি আৰু বেচনৰ মিশ্ৰণখিনি এই বাতিটোতে মই এবাৰ সিজাই ল'ম আৰু অলপ অলপ তেল আগতে সানি ল'লে মিশ্ৰণটো সিজোৱাৰ পিছত এৰুৱাবলৈ সুবিধা হ'ব। এয়া বাতিটোত কঁঠাল গুটিৰ মিশ্ৰণখিনি দি ল'লোঁ। এইখিনি ভাপত এবাৰ সিজিব দিম। এইফালে কেৰাহী এটাত পানী অলপ গৰম হ'বলৈ দিছিলোঁ। মাজত এডাল ষ্টেণ্ড দি লৈছোঁ। এতিয়া কঁঠাল গুটি আৰু বেচনৰ মিশ্ৰণ দিয়া বাতিটো ষ্টেণ্ডডালৰ ওপৰত দি ল'লোঁ। এতিয়া কেৰাহীৰ ঢাকনি এখন লগাই এইখিনি গেছৰ মিডিয়াম ফ্লেমত 12 মিনিটমান সিজিব দিম। 12 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক, আমাৰ কঁঠাল গুটিৰ মিশ্ৰণখিনি ভালদৰে সিজি গৈছে। এইখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত উলিয়াই ল'ম। গেছটো অফ কৰি দিলোঁ। অলপ ঠাণ্ডা হোৱাৰ পিছত এয়া সিজাই লোৱা কঁঠালৰ গুটিৰ মিশ্ৰণখিনি প্লেট এখনত উলিয়াই লৈছোঁ। এইখিনি এতিয়া চুৰি এখনেৰে কাটি ল'ম। এইখিনি পনীৰৰ দৰে টুকুৰা টুকুৰা কৰি কাটি ল'ম। এয়া চাওক, আমাৰ কঁঠালৰ গুটিৰ পনীৰৰ টুকুৰাখিনি কিমান ধুনীয়া কোমল কোমল হৈছে। এয়া চাওক, মই গোটেইখিনি কঁঠালৰ গুটিৰ সিজোৱা টুকুৰা কাটি ল'লোঁ। এইখিনি এতিয়া ভাজি ল'ম। কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছিলোঁ। কঁঠালৰ গুটিৰ টুকুৰাখিনি মিঠাতেলত দি ল'লোঁ। এই টুকুৰাখিনি এতিয়া গেছৰ মিডিয়াম ফ্লেমত দুইটা ফালে ওলটাই ওলটাই দি ভাজি ল'ম। এইখিনি অকণমান সময় ভাজি ল'লেই হৈ যাব। চাওক, এইখিনি মই মাত্ৰ 2 মিনিটমান সময়ৰ বাবে ভাজি ল'লোঁ। এতিয়া এইখিনি তেলৰ পৰা উঠাই ল'ম আৰু আজিৰ কঁঠালৰ গুটিৰ ৰেচিপিটো বনাবলৈ এয়া ৰঙালাওৰ কুমলীয়া পাত আৰু আগ অলপ মই ধুই কাটি লৈছোঁ। কঁঠালৰ গুটিৰ পনীৰখিনি ভাজি ৰৈ যোৱা তেলখিনিতে এয়া আধা চামুচ পাঁচফোৰণ দি ল'লোঁ। এইখিনি ফুটি অহাত এটা টুকুৰা কৰি লোৱা আলু দি লৈছোঁ। এইখিনি এবাৰ লৰাই দিছোঁ। এতিয়া ইয়াতে আগতে কাটি থৈ দিয়া বাকী কঁঠালৰ গুটিৰ টুকুৰাখিনি দি ল'ম। এইখিনি এতিয়া অলপ ভাজি ল'ম। এই কঁঠালৰ গুটিৰ টুকুৰাখিনি মই অলপ মিহিকৈ কাটি লৈছিলোঁ।
এতিয়া ইয়াতে আধা চামুচ হালধি দি ল'লোঁ, আধা চামুচ জিৰা গুড়ি দিছোঁ, এয়া ধনিয়া গুড়ি আধা চামুচ দিলোঁ। এইখিনি মিলাই অলপ সময়ৰ বাবে ভাজি ল'ম। আজিৰ কঁঠালৰ গুটিৰ ৰেচিপিটো মই একেবাৰে কম মছলা ব্যৱহাৰ কৰি বনাইছোঁ। এতিয়া ইয়াতে ৰঙালাওৰ পাত আৰু আগখিনি দি ল'ম। এইখিনি এবাৰ মিলাই 1 মিনিটমান ভাজি লৈছোঁ। এয়া আমাৰ চব্জিখিনি ভজা হৈ গৈছে। জোখমতে অলপ গৰম পানী চব্জিখনত দি ল'লোঁ। এয়া জোখমতে নিমখ অলপ দিছোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই 8 মিনিটমান সময় এইখিনি সিজিব দিম। 8 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া আলু আৰু কঁঠালৰ গুটিখিনি ধুনীয়াকৈ সিজি গৈছে। দুটুকুৰামান আলু মই হেতাৰে ভাঙি ভাঙি মিলাই দিছোঁ। এতিয়া চব্জিখনত ৰুকি লোৱা আদা আধা চামুচমান দি ল'লোঁ আৰু লগতে 2টা কেঁচা জলকীয়া দি দিছোঁ আৰু এইখিনি কঁঠালৰ গুটিৰ পনীৰৰ টুকুৰাখিনি দি ল'লোঁ। গোটেইখিনি এবাৰ মিলাই লৈছোঁ। এতিয়া আকৌ এবাৰ ঢাকনি লগাই এইখিনি 2-3 মিনিটমান কম জুইত উতলিব দিম। 2-3 মিনিটমান হৈ গৈছে, কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া কঁঠালৰ গুটিৰ চব্জিখন আমাৰ হৈ গৈছে। আৰু আমাৰ কঁঠালৰ গুটিৰ পনীৰৰ টুকুৰাখিনিও ধুনীয়া কোমল কোমল হৈ পৰিছে। এইখিনি মই অলপ পাতলীয়াকৈ ৰাখি দিছোঁ, কাৰণ পিছত এইখিনি আৰু অলপ ডাঠ হৈ আহিব। শেষত এয়া আধা চামুচমান গৰম মছলা চব্জিখনত দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই লৈছোঁ। আৰু গেছটো অফ কৰি দিলোঁ। কঁঠালৰ গুটিৰ ৰঙালাওৰ পাতেৰে বনোৱা এই চব্জিখন গৰমে গৰমে ভাতৰ লগত খাবলৈ খুবেই সোৱাদ লাগে। আৰু পিঁয়াজ নহৰু নিদিয়াকৈ বনোৱা এই নিৰামিষ চব্জিখন আপোনালোকেও এইদৰে এবাৰ বনাই খাই চাব পাৰে। আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চাবৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।